Hello guys, মই পলাশ আৰু আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ আন্তৰিক স্বাগতম জনাইছোঁ। সো আজিৰ এই ভিডিঅ'টোত আমি ডিসকাশন কৰিম আমি ইন্টাৰনেটৰ মাধ্যমেৰে কেনেকৈ পইচা ইনকাম কৰিব পাৰোঁ। মোৰ আৰু এটা চেনেল আছে, মোৰ ইউটিউবত 6টামান চেনেল আছে, ওকে। সো সেই চেনেলকেইটাত মই যিবিলাক ভিডিঅ'ছ আপলোড কৰোঁ সেইবিলাক বেসিক্যালি এডুকেশ্যনেল বেজ ভিডিঅ' হয়। মই ক্লাছ 1ৰ পৰা SS 12লৈকে ষ্টুডেণ্টবিলাকক অলপমান টিচ কৰি থাকোঁ সেইকেইটা চেনেলত। সো মোক বহুতে কমেণ্ট কৰি সুধি থাকে যে দাদা ইণ্টাৰনেটৰ মাধ্যমেৰে আমি কেনেকৈ পইচা ইনকাম কৰিব পাৰোঁ, ইণ্টাৰনেটক ইউজ কৰি আমি কেনেকৈ পইচা ইনকাম কৰিব পাৰোঁ। সো আজিৰ এই ভিডিঅ'টোত বেসিক্যালি আমি এইটো টপিকৰ ওপৰতে ডিসকাশন কৰিম যে আপোনালোকেও ইণ্টাৰনেটৰ মাধ্যমেৰে কেনেকৈ পইচা ইনকাম কৰিব পাৰিব, ওকে। সো আপুনি যদি এই টপিকটোৰ ওপৰত ইণ্টাৰেষ্টেড হয় তেনেহ'লে ভিডিঅ'টো একেবাৰে শেষলৈকে মনোযোগ সহকাৰে চাই থাকিব। বন্ধু বান্ধৱীসকল, ইণ্টাৰনেটৰ মাধ্যমেৰে পইচা ইনকাম কৰাৰ প্ৰথম যিটো মেথডটো হৈছে ষ্টাৰ্ট এ ইউটিউব চেনেল নতুবা ষ্টাৰ্ট এ ব্লগ ছাইট। তাৰমানে আপোনাৰ ওচৰত যদি এনেকুৱা কিছুমান এক্সট্ৰা অৰ্ডিনাৰী বস্তু আছে যিবিলাক নেকি আপুনি বেলেগক শিকাব বিচাৰে, তেনেহ'লে আপুনি এটা ইউটিউব চেনেল ষ্টাৰ্ট কৰিব পাৰে য'ত আপুনি মোৰ দৰে, মই এতিয়া আপোনালোকক এতিয়া কিবা এটা নহয় কিবা এটা টিচ কৰি আছোঁ যে মই আপোনালোকক কৈছোঁ যে আমি কেনেকৈ ইণ্টাৰনেটৰ মাধ্যমেৰে পইচা ইনকাম কৰিব পাৰোঁ। সো এইটো এটা নলেজ হয় আৰু এই নলেজটো মই আপোনালোকক কিহৰ মাধ্যমেৰে পঠিয়াইছোঁ, এই নলেজটো আপোনালোকলৈ মই ভিডিঅ'ৰ মাধ্যমেৰে পঠিয়াইছোঁ। সো আপোনাৰ ওচৰতো যদি এনেকুৱা কিবা স্কিলছ আছে যিবিলাক স্কিলছ আপুনি আনক শিকাব বিচাৰে, তেনেহ'লে আপুনিও এটা ইউটিউব চেনেল ষ্টাৰ্ট কৰক মোৰ নিচিনাকৈ, মোৰ দৰে। তাৰ পৰা আপুনি ভিডিঅ' বনাব লাগি যাওক। মানে আপুনি যিটো কথা যেনেধৰণে শিকাব বিচাৰিছে আপুনি সেইখিনি কথা মানুহক ক'বলৈ ষ্টাৰ্ট কৰক আৰু দেখিব লাহে লাহে উইদিন 6 মন্থৰ ভিতৰত আপোনাৰ যদি চেনেলটো গ্ৰ' নকৰে মোক ক'ব। তাৰমানে এনেকুৱা হয় আমাৰ অসমত এনেকুৱা ধৰণৰ নলেজ দিয়া মানুহ নাই। মানে ইণ্টাৰনেটত আমি কেনেকৈ কি কৰিব পাৰোঁ এই টপিকটোৰ ওপৰত আপোনাক কোনো নলেজ নিদিয়ে মানে কোনো এইটো কাম নকৰে। সেইটো কাৰণে মই ষ্টাৰ্ট কৰিছোঁ নিউলি। সো সেইকাৰণে আপুনি যদি ভিডিঅ' বনাব ষ্টাৰ্ট কৰে, আপুনি যিটো টপিক জানে, আপুনি 6 মান্থ কণ্টিনিউ কৰক। আপুনি যদি গ্ৰ' নকৰে মোক ক'ব, বিকজ আমি কনচিষ্টেঞ্চিটো মেইনটেইন কৰিব পৰাটোহে আচল কথা। এটা দুটা ভিডিঅ' দি পিনে মানুহে বহি দিয়ে, বাট তেনেকুৱা কৰিলে নহ'ব। আমি কনচিষ্টেঞ্চিটো মেইনটেইন কৰিব লাগিব। মানে আমি কণ্টিনিউৱাছলি একে লেঠাৰিয়ে আজি আমাৰ ভিডিঅ'ত ভিউজ নাহিলেও আমি সেইটো এৰি দিব নালাগিব, আমি কামটো কৰি যাব লাগিব। চ' চামথিং লাইক ডেট, তেনেকুৱা ধৰণৰ হয় কথাবিলাক। গতিকে 1 নম্বৰ যিটো পইণ্টটো হৈছে আপোনালোকে এটা ইউটিউব চেনেল ষ্টাৰ্ট কৰক, অ'কে। এণ্ড ছেকেণ্ড থিংছটো হৈছে সেইটোতো ইউটিউব চেনেলতকৈ ইজি হয় আৰু সেইটো হৈছে ব্লগিং। এটা মানুহে নাজানে কি ব্লগিং। চ' ব্লগিং বেচিকেলি আপোনালোকে যেতিয়া গুগলত যিকোনো এটা আৰ্টিকেল চাৰ্চ কৰে তেতিয়া আপোনালোকে মন কৰিব কিছুমান ৱেবছাইট আহে। আপোনালোকে মন কৰিব গুগলত গৈ চাৰ্চ কৰি চাব, তাৰপিছত ৱেবছাইট কিছুমান আহে নহয় জানো। এতিয়া সেই ৱেবছাইটবিলাক আমাৰ নিচিনা যিবিলাক কণ্টেণ্ট ক্ৰিয়েটৰ আছে যে নেকি ডিজিটেলি যিকোনো এটা বস্তু ক্ৰিয়েট কৰে, চ' তেনেকুৱা ধৰণৰ মানুহবিলাকেই সেইবিলাক বনাইছে, অ'কে। এণ্ড আপোনালোকে যেতিয়া সেই ৱেবছাইটটো খুলিব, অ'পেন কৰিব, তাত আপোনালোকে লক্ষ্য কৰিব তাত কিছুমান এডভাৰটাইজমেণ্ট এড আহে নহয় জানো, বিভিন্ন ধৰণৰ এড আহে। সেই এডবিলাকৰ পৰা সেই যিটো ব্লগ ছাইট নতুবা সেই যিটো ৱেবছাইট ক্ৰিয়েট কৰিছে যিজন অ'নাৰ, সেই অ'নাৰজনৰ ওচৰলৈ পইচা যায়, যি ধৰণে ইউটিউবৰ ভিডিঅ'ছবিলাকৰ আগত এড আহিলে আহে, অ'কে। চ' আপোনালোকে তেনেকুৱা ধৰণে এটা ব্লগ ছাইট ষ্টাৰ্ট কৰিব পাৰে। আৰু ব্লগ ছাইট ষ্টাৰ্ট কৰাটোতো ইউটিউব চেনেল ষ্টাৰ্ট কৰাতকৈ ইজি হয়। গুগলৰ নিজৰ প্ৰডাক্ট এটা আছে, মানে সেইটো এটা এপেই হয়, অ'কে। এপটোৰ নাম হৈছে blogger.com। আপুনি সেই blogger.com আপুনি নিজৰ এটা কাষ্টম ডমেইনো ল'ব পাৰে, নতুবা ডাইৰেক্ট blogger.com আপোনালোকে ডাইৰেক্টলিও লিখি আপোনালোকৰ নিজৰ থটছবিলাক পাব্লিছ কৰিব পাৰে। লাইক আপুনি কাহিনী বহুত ভালকৈ ক'ব জানে, অ'কে, আপুনি কাহিনী বহুত ভালকৈ লিখিব জানে, তেতিয়া আপোনালোকে আমাৰ অসমীয়া লেংগুৱেজত লিখিব পাৰে, নতুবা ইংলিছ, হিন্দী, অ'কে। ইউ কেন চুজ এনিৱান, অ'কে। চ' যিকোনো এটা লেংগুৱেজত আপোনালোকৰ থটছবিলাক আপোনালোকৰ মনত যিবিলাক আইডিয়া আছে, যিখিনি নলেজ আছে, সেইখিনি বেলেগৰ লগত শ্বেয়াৰ কৰিব পাৰে। আৰু এইটো এতিয়া বহুত ইজি হয়। ভিডিঅ' বনাবলৈ এতিয়া মই মোবাইলটো আগত ৰখাবলগীয়া হৈছে, মাইক লগাবলগীয়া হৈছে, লাইটিং কৰিবলগীয়া হৈছে। চ' ইয়াত বহুত এফৰ্ট আহি পৰে। বাট ব্লগিঙত তেনেকুৱা নহয়। ব্লগিঙত আপুনি কেৱল মাত্ৰ ডেইলি 5 মিনিটত যদি আপুনি আৰ্টিকেল লিখিব ষ্টাৰ্ট কৰে ন, তেতিয়াও আপুনি তাত ছাকচেছ কৰিব পাৰিব। আৰু ইউটিউবত এটা ক্ৰাইটেৰিয়া থাকে, আপোনাৰ 1000 ছাবস্ক্ৰাইবাৰ্ছ, 4000 আৱাৰ্ছ ৱাটচ টাইম কমপ্লিট হ'ব লাগিব, তেতিয়াহে আপোনাৰ চেনেলটো ইউটিউবৰ যিটো এডচেন্স পলিচি তাত এপ্লিকেবল হ'ব আপোনাৰ ভিডিঅ'বিলাকৰ আগত এড আহিবৰ কাৰণে। বাট
ব্লগ আৰু তেনেকুৱা নহয় আপুনি 15-20টা ব্লগ লিখি দিয়ক ভাল ভাল ব্লগ আৰু এনেই লিখিলে নহ'ব কপি পেষ্ট কৰিলে নহ'ব আপোনাৰ জেনুইন ব্লগ হ'ব লাগিব জেনুইন মিনছ তাত মানে কোনো ধৰণৰ বেয়া বস্তু থাকিব নালাগিব যিখিনি নেকি মানুহৰ কাৰণে উপযোগী হয় যিবিলাক নেকি মানুহে চাব বিচাৰে যিখিনি নেকি মানুহে শিকিব বিচাৰে তেনেকুৱা ধৰণৰ হ'ব লাগিব অ'কে চ' এইটো হৈছে 2 নম্বৰ পইণ্ট এইটো হৈছে ব্লগিং অ'কে মানে ৱেবছাইট আৰু ওৱান কাইণ্ড অফ ৱেবছাইট আৰ্টিকেল লিখিব লাগে তাতে অ'কে এই দুটা আৰু এটা হেৰি আছে আৰু এটা টেকনিক আছে ইণ্টাৰনেটৰ মাধ্যমেৰে ইনকাম কৰা আৰু সেইটো হৈছে এফিলিয়েট মাৰ্কেটিং বুলি ক'লে এইটো বুজায় চাওক আমি যেতিয়া দোকান এখনৰ পৰা নতুবা আমি যিকোনো এডোখৰ ঠাইৰ পৰা আমি যেতিয়া বস্তু এটা কিনি আনো অ'কে বহুত কেছত আপোনালোকে এইটো কথা লক্ষ্য কৰিব কিছুমানে আপোনালোকক ৰিকমেণ্ড কৰে আৰে তুমি এইটো বস্তু কিনা দেই এইটো মই কথা পাতি দিম আমুক কৰিম তামুক কৰিম চ' সেই মানুহজনে যে তেনেকুৱা কৰি দিয়ে সেই মানুহজনে কি পায় বাৰু মানুহজনে পইচা পায় ইটছ মিন কমিশ্যন পায় ৰাইট চ' এফিলিয়েট মাৰ্কেটিঙো ওৱান কাইণ্ড অফ তেনেকুৱাই হয় মানে অ'কে ওৱান কাইণ্ড অফ কমিশ্যন ছিষ্টেম হয় এতিয়া মোৰ ইটো চেনেলত আপোনাৰ এটা ভিডিঅ'ত এটা ক্লাছৰ ভিডিঅ'ত 60,000 70,000 ল'ৰা ছোৱালীয়ে চাইহি অ'কে চ' সেই ভিডিঅ'ছবিলাকৰ তলত মই কিছুমান কিতাপ ছাজেষ্ট কৰোঁ অ'কে যিহেতু এডুকেশ্যনেল বেছ চেনেল হয় গতিকে মই কিতাপেতো ছাজেষ্ট কৰিব পাৰিম ন অ'কে চ' তাত মই বুকছবিলাক ছাজেষ্ট কৰোঁ আৰু সেই বুকছবিলাক যদি কোনোবাই কিনে কোনোবাই যদি পাৰচেছ কৰে তাৰ পৰা 2% 3% কমিশ্যন মোলৈ আহে অ'কে চ' এখন কিতাপৰ দাম যদি 1,000 টকা 1,000 টকা তাৰ ভিতৰত যদি এজনে পাৰচেছ কৰিলে যদি মোলৈ 3%কৈ আহে সেই 1,000 টকীয়া বুকখন যদি 1,000 মানুহে কিনি লয় অ'কে তাৰ কমিশ্যনটো কালৈ আহিব মোলৈ আহিব আৰু এটা আপুনি ছিষ্টেম বনাব লাগিব এমেজন এফিলিয়েট নতুবা ফ্লিপকাৰ্ট এফিলিয়েট মাৰ্কেটিং নতুবা বেলেগ যিবিলাক আদাৰ্ছ ই-কমাৰ্চ ছাইট আছে সেইবিলাকৰ লগত আপুনি জইন কৰিব লাগিব অ'কে চ' তেনেকুৱা ধৰণে আপোনালোকে ইনকাম কৰিব পাৰে বহুত মানে লটছ অফ মানি ইনকাম কৰিব পাৰে এতিয়া এটা এপল মেকবুক প্ৰ' অ'কে 90,000 পৰা ষ্টাৰ্ট হয় 88 মানে 90 আৰু 90,000 পৰা ষ্টাৰ্ট হয় আপুনি যদি এক মাহত 10টা যদি তেনেকুৱা চেল কৰিব পাৰে একো কৰিব নালাগে ঘৰত লেপটপ নতুবা মোবাইলৰ আগত বহি ল'ব লাগে আপুনি ধুনীয়াকৈ তাৰ পৰা আপুনি লিংকবিলাকহে শ্বেয়াৰ কৰিব লাগে ৰাইট তেনেকুৱা ধৰণে যদি আপুনি কাৰোবাক পাৰচেছ কৰাই দিব পাৰে ভাবি চাওক 90,000ৰ 3% কিমান হ'ব অ'কে চ' আপুনি তেনেকৈ বহুত টকা ইনকাম কৰিব পাৰিব মানে বহুত ডাঙৰ স্ক'প আছে আৰু আমাৰ অসমত এইবিলাক বিষয়ে মানুহবিলাকে একদম কমকৈ জানে খুব বেছি এজন দুজন মানুহেহে জানে বাট মই এনেকৈ ষ্টাৰ্ট কৰিছোঁ কাৰণ আপোনালোকেও শিকক এতিয়া মোৰ এজ হৈছে বৰ্তমান 20+ মোৰ 20+ আপোনাৰ 5 মাহমান চলিছে অ'কে মানে ডিচেম্বৰ মানত মোৰ 21 হ'বগৈ চাগে মেবি মই চোৱা নাই মানে আই ফৰগেট চ' ইমান কম সময়ৰ ভিতৰতে মোৰ চাওক এটা ইউটিউব চেনেল আছে আৰু মই তাত ল'ৰা ছোৱালীবিলাকক টিচ কৰোঁ মোৰ এটা ৱেবছাইট আছে আমাৰ আলোচনা.com নামৰ এটা ছাইট আছে আমাৰ তাৰপিছত আমাৰ নিজৰ ৱেবছাইট আছে তাৰপিছত মোৰ নিজৰ পেইড কোৰ্চ আছে অনলাইনত আপুনি যদি ষ্টুডেণ্ট হয় তেনেহ'লে আমাৰ কোৰ্চবিলাক ল'ব পাৰে একদম মানে প্ৰপাৰলি ৱেল অৰ্গেনাইজ কোৰ্চ হয় সেইবিলাক যদি কোৰ্চ আপোনালোকে লয় তেনেহ'লে আপোনালোকৰ পঢ়া শুনাৰ ক্ষেত্ৰত বহুত হেল্প হ'ব চ' তেনেকুৱা ধৰণৰ কাম মই মোৰ আৰ্লি 20sতে কৰি আছোঁ অ'কে চ' মই যে পাৰিছোঁ আপুনিও পাৰিব অভিয়াছলি পাৰিব আৰু এইটো মোৰ নতুন চেনেল হয় আপোনালোকে ভয় নাখাব যে ইয়াৰ ভিডিঅ'বিলাকত ভিউজবিলাকে নাহে চ' ই আমাক নলেজ দিব আহিছে জ্ঞান দিব আহিছে চ' তেনেকুৱা ধৰণে নকৰিব আপোনালোকে গুগল নতুবা বেলেগত গৈ পলাশ চাংমাই চাৰ্চ কৰি চাব চ' পাই চাব এণ্ড এই চেনেলটোত বেছিকেলি আমি এই বস্তুবিলাকৰ ওপৰতে ডিছকাশ্যন কৰিম আমি ইউটিউব চেনেল যদি ষ্টাৰ্ট কৰোঁ আমি তেনেহ'লে তাত কি কৰিব লাগিব মানে এই চেনেলটো ট'টেলি এটা নলেজ বেজ এটা টেকনিকেল চেনেল হ'ব য'ত নেকি আমি এই কথাবিলাকৰ ওপৰত ডিছকাশ্যন কৰিম যিবিলাক নেকি বেলেগে ডিছকাশ্যন নকৰে অ'কে চ' আই থিংক আপোনালোকে চেনেলটো ভাল পাব যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু এইটো মোৰ প্ৰথম ভিডিঅ' হয় ফাৰ্ষ্ট ভিডিঅ' এণ্ড লাহে লাহে আমি সকলোবিলাক টপিক কভাৰ কৰিম আমি প্ৰত্যেক দিনে এটা ভিডিঅ' আপলোড কৰিম আৰু আপোনালোকে যদি ভাবিছে ন ইণ্টাৰনেটৰ মাধ্যমেৰে পইচা ইনকাম কৰিম মানে পইচা নোকোৱাক নালাগে প্ৰত্যেককে পইচা লাগে পইচা যদি আপোনাৰ ওচৰত থাকে এইটো এটা চাইক'লজিকেল ফেক্টছ হয় মই এখন বুকত পাইছিলোঁ এণ্ড মই এতিয়া মোৰ মোবাইলটো কিতাপ এখিনি এনেকৈ দি আছে কিতাপ এখিনি সেইফালে অ'কে চ' মই এখন কিতাপত পাইছিলোঁ যে পইচা যদি আমাৰ ওচৰত থাকে ন আমাৰ মেণ্টেল হেল্থটো বহুত ভাল হৈ থাকে পইচা যদি আমাৰ ওচৰত থাকে তেনেহ'লে আমাৰ মনটো ফূৰ্তি লাগি থাকে বাট পইচা যদি আমাৰ হাতত নাথাকে তেনেহ'লে আমি ডিপ্ৰেশ্যনত আহি যাওঁ চ' এইটো এটা চাইক'লজিকেল ফেক্ট হয় গতিকে পইচা কাক নালাগে চবকে লাগে গতিকে
আপোনালোকে যদি ইণ্টাৰনেটৰ মাধ্যমেৰে এইবিলাক কাম কৰিম বুলি ভাবিছে তেনেহ'লে মই সহায় কৰিব পাৰোঁ আপোনালোকক গতিকে চেনেলটো চাব ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ ছাবস্ক্ৰাইব কমেণ্ট চমেণ্ট এইবিলাক কৰি দিব অ'কে চ' থেংকছ ফৰ ৱাচিং দিছ ভিডিঅ' এণ্ড আমি নেক্সট ভিডিঅ'টোত ডিছকাশ্যন কৰিম আমি কেনেকৈ এটা ইউটিউব চেনেল ষ্টাৰ্ট কৰিব লাগে আৰু সেই ইউটিউব চেনেলটোৰ পৰা আমি কেনেকৈ পইচা ইনকাম কৰিব লাগে মই আপোনালোকৰ এটা 7টা ভিডিঅ' মানে 7 ডেজৰ এটা কোৰ্চ লঞ্চ কৰি দিম মানে এটা প্ৰপাৰলি এপিছ'ড টাইপত থাকিব প্ৰত্যেক দিনে এটা আমি সেই 7টা ভিডিঅ'ত সকলোখিনি টপিক কভাৰ কৰি ল'ম আমি ইণ্টাৰনেটৰ এই যিটো ইউটিউব নামৰ প্লেটফৰ্ম আপুনি য'ত নেকি মোৰ ভিডিঅ'টো চাই আছে নতুবা আপুনি ফেচবুকতো চাব পাৰে নতুবা ইনষ্টাগ্ৰামতো চাব পাৰে ভিডিঅ'টো মই প্ৰত্যেকটো প্লেটফৰ্মতে পাব্লিছ কৰোঁ চ' প্ৰথম এপিছ'ডকেইটাত আমি ডিছকাশ্যন কৰিম আমি ইউটিউবৰ মাধ্যমেৰে কেনেকৈ পইচা ইনকাম কৰিব পাৰোঁ